iya lagi pula Yudis ya. Pak Gopa ulah itu di sini. Kamu, kamu stop ya. Halo bondi wakul, mau bina antro pak dulu sih kalau mau YouTube sana bina vlog and recipe. Itu ya biasa dua ya bawa mau gua suka kalau bahat pun apa leh. Tapi apa gak dulu, aku si gorom puis ya. Iya, aji pura road di sini. তো এখানে আকো এবা গাধুবল গাল ভাত বনোৱাৰ পিছত আবেলি আকো ধুবল গিয়া হয় কেতিয়াবাটো ৰাতি টুপনি যোৱাৰ আগতে ধুবল গিয়া হয় তো এতিয়া পাকঘৰলৈকে বলো বাকি কি বনাও দেখুৱাই আছো বাৰু তেলে বলো পাকঘৰলৈকে যাও হ্যাঁ কেহি তেল গৰম হ'ল মই পিয়াজ দি দিছো ইয়াত পিয়াজ দি ধুনিয়াকে লৰাই দিলোঁ এতিয়া মই ইয়াত দিম কাটি থোৱা বিলাহী যোনটো নেকি মই দীঘল দীঘলকৈ কাটি লৈছিলোঁ সেইখিনিও দি ভালকৈ লৰাই দিছোঁ বিলাহীখিনি অলপ সিজিবলৈ দিম মই ঢাকোন মাৰি থ'ম বিলাহীখিনি অলপ সিজিলে এতিয়া মই ইয়াত এড কৰি দিম আদা নহৰু পিঁয়াজৰ পেষ্ট এইখিনিও দি ধুনীয়াকৈ লৰাই দিছোঁ এইখিনিও মই ঢাকোন মাৰি থৈ দিম অলপ সময়ৰ কাৰণে এতিয়া পুনৰ ঢাকোন খুলি লৈ আদা নহৰু পেষ্টটো ধুনীয়াকৈ সিজিলে তেল এৰিলে এতিয়া মই ইয়াত এড কৰি দিছোঁ টেঙামৰা এইখিনিও দি ধুনীয়াকৈ লৰাই দিছোঁ টেঙামৰাখিনিও সিজিলে এতিয়া মই ইয়াত দিছোঁ মচলা হালধি দিছোঁ জিৰা পাউডাৰ আৰু জলকীয়া গুড়ি যোনটো নেকি জলকীয়া গুড়িটো জ্বলা হয় আৰু মই অলপ জ্বলা বেছিকৈ খাম বুলি পেলাই বেছি দিছোঁ আপোনাৰ ঢাকি থৈ দিছোঁ এতিয়া জুইটো বঢ়াই দিছোঁ ইয়াত মই এড কৰি দিছোঁ গৰম পানী দুমক দিছোঁ সৰু মগেৰে ধুনীয়াকৈ লৰাই দিছোঁ মই এতিয়া মই ইয়াত নিমখ এড কৰিম সোৱাদ অনুযায়ী ধুনীয়াকৈ লৰাই দিছোঁ এতিয়া মাছ দি দিম যোনটো নেকি মই ভাজি থৈছিলোঁ ভজা মাছখিনি দি দিলোঁ সেইও দি ধুনীয়াকৈ লৰাই দিছোঁ এতিয়া মই কচুলতি বইল কৰি থৈছিলোঁ অলপ কচুলতিখিনি দি দিম কচুলতিটো আগতে দিয়া নাই কেলে বেছি লৰালে খোজাই বুলি কয় আৰু ভাঙিও যোৱাৰ চান্স থাকে সেইকাৰণে আগতীয়াকৈ দিয়া নাই ঢাকোন মাৰি পেলাই 5 মিনিট থ'লোঁ পুনৰ ঢাকনি খুলিলোঁ এতিয়া মই ইয়াত জালুকৰ গুড়ি দিম অলপ যিহেতু মই জ্বলাটো অলপ বেছিকৈ খাম সেইকাৰণে জালুকৰ গুড়ি অলপ দি দিছোঁ নামমাত্ৰ ভাল লাগে জালুকৰ গোন্ধটো থাকিলে ইয়াত ধুনীয়াকৈ লৰাই দি ঢাকোন মাৰি দিছোঁ এতিয়া ফাইনেলি আমাৰ তৰকাৰী হৈ গ'ল গেছটো অফ কৰি পেলাই ঢাকোন মাৰি থৈ দিম পাকঘৰৰ পৰা ওলাইছোঁ দেখিছেনে ঘামত অৱস্থা বেয়া আৰু এয়া আজি ৰেচিপি কচুলতি আৰু মাছৰ তৰকাৰী টেঙা দি বনোৱা তেতিয়াহ'লে খোৱা বোৱা কৰি লওঁ তাৰপিছত আকৌ লগ পাইছোঁ দেই এই আজিৰ থালি বন্ধাকবি আৰু লেচেমা ভাজি পটল ফ্ৰাই আলু আৰু দুৰুণ শাক পিটিকা আৰু পুৰি দুটা মচুৰ দালি আৰু লেচেমা বইল এয়া কচুলতি আৰু মাছ টেঙা অলপ দি খাই বৈ আজৰি হ'লোঁ এতিয়া অলপ শুই লওঁ ভাগলৈ যাব আজি ভাত অলপ বেছিকৈ খাই দিলোঁ মানে তৰকাৰীটো জ্বলা হৈছে আৰু মজা হৈছে খালি নিমখ অলপ কমিলেও বাকী নিমখটো কমিলে একো নাই বুলি ভাবোঁ মই নিমখ কমিলে দি ল'ব পাৰি বেছি হ'লেহে অসুবিধা তো ফেন চলিছে মাতটো চাগে ভালকৈ অহা নাই অলপ ফুৰি লওঁ দেই মন যায় মোৰো মন যায় গোৱা উৎপাত বেয়া হৈ যাবগৈ সেয়া বেয়া হৈ যাবগৈ তিনি এ যাওঁ ধ্বংস ৰাম বা হিৰ হিৰ লাগিছে দেই ছোৱালীজনী হিৰ হিৰ লাগিছে এজনী শুবলৈ মাতিছিলোঁ তাই গৈ পেলাই এয়া কামবোৰ কৰি আছে মানে নহয় আৰু মাস্কটো কি কৰিবা নেলাগে হ'ব বেগ বনাবলৈ
শুবলে বিছনাত উঠাই লৈ গ'লোঁ, উৎপাত কৰি আকৌ গুচি গ'ল, মানে নহয় আৰু তাই আজি। তো মই অলপ এনে ৰেষ্ট ল'ম আৰু। তো বন্ধুসকল, ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আজিলৈকে ইমানে। আপোনালোকে চাই পেলাই কেনেকুৱা পাইছে কমেণ্টত জনাব, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু একেধৰণে যদি নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অলটো ক্লিক কৰি দিব, যাতে মোৰ আহিবলগীয়া বাকী ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যন পাই থাকে। আৰু বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।